ফালে ভাত বহাই দিলোঁ আৰু এফালে ইয়াত দালি সিজাই দিলোঁ আৰু এফালে বাহিৰত দেখা পাইছে নাই এইকেইটাৰ উপদ্ৰৱ এইয়া এইয়া ইমান উৎপাত বাপেবাপ সেই সিফালে এটা হাগি হাগি থ'ব হা হা ঐ এইকেইটা কেইদিনমান আগতে দেখাইছিলোঁ না সৰু সৰু আছিল এতিয়া এয়া ইমান ধুনীয়াকৈ ডাঙৰ হৈছে ফালে আৰু পানীখিনিও আনো যে পানী ফুৰিছে ফিল্টাৰত আহ চাউলো লা চাউলেই লাগে না দিনৰ দিনটো চাউলেই খাব লাগে এইটো আমাৰ নহয় কি এতিয়া কাৰবা এতিয়া এইয়া দেখা পাইছে না চাউল দেও দেখা পাই কিনে সেই সেইটো আমাৰ নহয় আৰু এইটো আমাৰ নহয় এইতা এইতা ইমান উৎপাত বাপ্ৰেতাৰ কাৰণে একো দিব নোৱাৰোঁ আৰু ইমান ডাঙৰ ডাঙৰ হৈছে না বিক্ৰী কৰিম বুলি ভাবছোঁ এইকেইটা খালোঁ আৰু এইকেইটা বিক্ৰী কৰিম বুলি ভাবিছোঁ কাৰোবাৰ যদি লাগে ওচৰৰখিনি লৈ যাব পাৰিব সেয়া মৌচুম ইচানো সোনকালেকে স্কুলৰ পৰা আহি পায় যে এইকেইদিন সেইকাৰণে সোনকালে ভাত আঞ্জাখিনি বঢ়াই দিলোঁ আৰু এতিয়া দহটা বাজি পাৰ হৈছে দহটা কিমান হৈছে অঁ দহটা পঁয়ত্ৰিছ ফালে ঘূৰিতেও দুখাই দিলোঁ আৰু মৌচুম ইচাণৰ মই এক্সাম চলি আছে কৈছিলোঁ নেকি কোনোবা এটা ব্লগত কিন্তু এক্সাম কিমান তাৰিখে শেষ হ'ল এক্সাম শেষ হৈছে মই পাহৰিয়ে থাকিলোহীয়া তাৰিখবাৰ মানে একোৱেই মনত নাথাকা হৈছে এই কেইদিন ইমানেই মানে কি কৰিম আৰু মই লগ নলোৱা হৈ গৈছে উপায় নাই না আমাৰ নিচিনা মানে নিম্ন মধ্যবিত্ৰ শ্ৰেণীৰ মানুহখিনিৰ এনেকুৱা নিচিনাই হয় তাৰপিছত এটা সমস্যা কেইদিনমান ভাল যায় সেই কেইদিনমান অলপ কি হয় সেই সমস্যা এটা কি তাৰপিছতে আৰু নতুন এটা সমস্যা আহি পৰে কি কৰিম আৰু কেতিয়াবা ভাৱ হয় মোৰ লগতহে হয় নেকি নাজানো হয়তো মোৰ লগতেই কিজানি বেছিকৈ হয় নেকি এনেকুৱা নিচিনা ইমানেই সমস্যা তাৰপিছত এটা আৰু হয়তো মই কিজানি পাৰিছোঁ না সেইখিনি সূৰ্য কৰবা যিমান মানে দুখ কষ্ট যিমানে যি আহক যিমানে বাধা আহক জীৱনত হয়তো মই কি সেইখিনি কষ্ট কৰি সূহ্য কৰি হ'লেও কিজানি মানে শুহিবা পাৰছোঁ ধৈৰ্য বস্তু এটা কিজানি মোৰ আছে আছে যিমান দুখ কষ্ট হ'লেও সেইকাৰণে কিজানি মোকে বেছি প্ৰমাণ চায় নেকি ভগৱানে নাজানো আৰু অঁ আৰু ভিডিঅ'ত ৱেলকাম কৰাই নাই নাই আৰু চকু মুখ দেখা পাইছে নে একদম ফুলি ফুলি আছে গা একদমেই বেয়া এইকেইদিন মোৰ ইমানেই চৰ্দি জ্বৰ দিনত অলপ ভাল লাগে কিন্তু ৰাতি হ'লে একদম বেছি হয় ইমানেই ঠাণ্ডা লাগে মৌচুম হিচাপে গৰম লাগে গৰম লাগে মই ফেন খান্দি কিন্তু মই ফেন নচলোৱাকৈ ইমানেই ঠাণ্ডা লাগে গা এটা নাজানো আৰু কি হয় আৰু এইকেইদিন সেইকাৰণে আমো খোৱা নাই বহুত দিনে হ'ল আম নাখোৱা চাৰি পাঁচদিনমান কিন্তু আৰু নাইয়ো এতিয়া ন আম শেষ হ'লে প্ৰায় সেইকাৰণে নাই আৰু যিহেতু ন কেইটামান আছিল তাকে ইফালৰ সিফালৰ মিলাই মিলি কালি তাত খাই দিলোঁ সেইকাৰণে নেকি আৰু আজি একদম চকু মুখ বেয়া গা এটা আজি আৰু অলপ বেয়া লাগে উপায় নাই চলি থাকিব সেনেকে জীৱন ক'ৰবাতো নোৱাৰো ন কোনদিনা ভাল আহে কোনদিনা বেয়া হয় তাত চলবই লাগিব এনেকৈ লাগিব চিকিৎসা কৰি দুটা লগত আৰু চালে মাছ মাৰোঁ আৰু দালিখিনিও সেইদিন চম্ভা দিব লাগিব আৰু আজি ভাবিছিলোঁ কাঠলৰ গুটি খাৰ বনাম কিন্তু নাই গা এটা ইমান বেয়া খাৰ খালে আৰু পিছত আৰু বেছি বেয়া হৈ যাব গা দানা একেলাই তই ক'তনো কি কৰিম কোনফালে মিলাম ঘৰত মানুহ নাই সেইকাৰণে নিজকে বাচি চুলবই লাগিব নিজৰ কাৰণে নহ'লেও চুলি দুটাৰ কাৰণে তো আৰু অঁ ভিডিঅ'ত ৱেলকাম কৰাই নাই না হেল্ল' কি খবৰ চবৰে আশা কৰোঁ চবে ভালে আছে চবে ভালে থকা এটা বিচাৰোঁ আমাৰো সেই একেই সদায় নিচিনা ভাল পায় দুটাৰ মাজতে আছোঁ দেই কিবাকৈ চলি ভগৱান আৰ আজি ভিডিঅ'টো এটা আৰম্ভ কৰি দিলোঁ নাজানো কিমানখিনি কি দেখুৱাব পাৰিম তথাপি চেষ্টা কৰি যাম একদম দুখ লাগিছে এই ভাল আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ সদায় কোৱা নিচিনাই কৰি দিবি আৰু অলপমান নিজৰ বুলি মৰম দিবি আৰু কাঠলৰ গুটি মই দুখাই আছোঁ দেই ৰ বহুতখিনিয়ে ওলাইছে সেইদিনাখন কিছু ক'ত গৈ এইখিনিয়ে ধুনীয়াকৈ শুকাই থৈ দিছোঁ কিন্তু এয়া কিহে ওলাইছে দেই গুটিখিনি গাজা ওলাইছে ৰন্ধাবোৰ আন কি লাবৰা চাবৰা কিবা বনাই খালি এনে ফ্ৰাই কৰি খাব লাগিব শুকান ভাজি কৰি খাব লাগিব নহ'লে খাৰ দি খাব লাগিব তাকে এইফালে দালিখিনি মই চম্ভাত দি লওঁ যিমানেই বক বক কৰোঁ আৰু একদম এইকেইদিন খোৱা দাৱা সেনেকৈ হৈছে একদম কথা বেছিকৈ ক'লে মানে ভাগাৰ লাগে সেইকাৰণে তেতিয়া আৰু ভিডিঅ' কৰা নহ'ল মৌচমিচান স্কুলৰ পৰা অহাৰ পিছত তাক অঁ ভাত পানী খুৱাই মেলি ময়ো খাই বৈ অলপ সময় ৰেষ্ট ল'লোঁ আৰু আজি ৰাতিপুৱা উঠাৰ পৰা মোৰ একেবাৰে ৰেষ্টেই নাই তাতে আৰু দিনটো যি গৰম আজি কেইদিন পানী পানী গৈয়ে গ'ল কিন্তু আজি ৰ'দ তাত যি ওলাইছে বাপৰে আৰু আজি কি হ'ল না চোৱাও ভাঙিল আণ্টি চোৱা অঁ আৰু ঠাই ভেদি বেলেগ বেলেগ নাম ক'বও পাৰে দেই মই নাজানো হয়তো কাইবাৰ চা লগাও কয় না চা ভঙা বা কাইবা আমাটি বুলিও কয় কাইবা আণ্টি যায় ঠাই ভেটি বেলেগ বেলেগ নাম হয় যায় যি বুলি কিন্তু চবেতো মানেই তো এইকেইদিন ইমান পানী পানী আছিল আজি ইমানেই ৰ'দ ওলাইছে ইমানেই গৰম বাপে আৰু তাতে গা এটা ইমান বেয়া সেইকাৰণে আৰু ভাগাৰো লাগিল অলপ সময় ৰেষ্ট ল'লোঁ এইফালে টোপনিৰ পৰা উঠি বেলা ভাতি ভাবিলোঁ আমো শেষ হৈছে এইকেইদিনটো আম পূৰা খালোঁ কিন্তু তথাপি শেষ হোৱাৰ সময়ত আৰু খাব মন যায় থাকিলে ইমান এটা মন নাযায় আৰু দুডাল গছ শেষ হ'লে আমাৰ আম এই এডালত অলপ দুই এটা আছে আকৌ সেই পানীতে পুৰি শেষ হয় সেইকাৰণে ভাবিলোঁ পুৰি আছে নেকি বোলে চাবা হাতে দুটা পালোঁ ইফালে এতিয়া তাকে তুলি ললোঁ পানীৰ পৰা আৰু আমাৰ ইফালে কি হয় বেলেগত নাজানো দেই কিছুমান নিয়ম নীতি থাকে ন আমাৰ ইফালে মানিলে পান বুলি কৈছে নাজানো কিমান দূৰ সত্য সাপ খুটিলে বোলে বিষ নালাগে সেই হিচাপতে খোৱা হয় আমিও খালোঁ চোৱা লাগি থকা সময়ত আৰু ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ কিন্তু গা এটা ইমান বেয়া আছিল সেইকাৰণে ভিডিঅ' কৰি একোৱে কৰা নহ'ল আৰু কিছুমানে চাকি বন্তিও নিদিয়ে বহুতেই নেদে ন কিছুমান বুলিয়ে নহয় বহুতেই মন্দিৰ বন্ধ ৰাখে কিন্তু আমি বন্ধ নাৰাখোঁ আৰু আমাৰ আটা যিহেতু বৈষ্ণৱ আছিল এতিয়া নাই আটা শহুৰ নীতিখিনিতো সি কোনোৱে হৈ কেনেকুৱাকৈ কৰিব লাগে কিন্তু যিখিনি যেতিয়া আমাৰ মন্দিৰ আছে মন্দিৰততো বৈষ্ণৱখিনি আহিয়ে থাকে ন যিখিনি আটাৰ ভক্ত আছিল সেইখিনি আহিয়ে থাকে ত' তাহাক সোধাতে কৈছে যে যদি নিজে লঘোণে থাকিব পাৰা তেতিয়া চাকি বন্তি নিদিলেও হ'ব তাৰমানে তিনিদিন যদি মানুহখিনি ভাত পানী নাখায়কৈ থাকোঁ থাকিব পাৰোঁ এতিয়া মন্দিৰত মানে চাকিত ধূপ নিদিলেও হ'ব মন্দিৰ বন্ধ ৰাখিলেও হ'ব সেনেকুৱা নিচিনা আৰু সেইকাৰণে আমি দিন আমি বন্ধ নাৰাখোঁ কেতিয়াও মন্দিৰ এতিয়া বেলা ভাতি চাৰিটা বাজি পাৰ হ'ল আৰু টুপনিৰ পৰা উঠিয়ে চুকুকেইটা ধুবা অহাতে ভাবিলোঁ আম পুৰিছে নেকি চাং যায় আৰু পানী কমিছে নাই এতিয়া ইয়াত দুটা পালোঁ সেই গছৰ আম আমি এটাও খাবাই নাপাওঁগৈ চব পানীতে পুৰি শেষ হয় পানীখিনি অলপমান কম আছে যে ইয়াত বামাত পৰি আছিল সেইকাৰণে খাবলৈ আৰু ইয়াৰ ফালে ফুল ইমান ইচ্ছা যে মোৰ কোৰোৱা কিন্তু নাই গৰু ছাগলীৰ কাৰণে আৰু কটন থাকিব ন বেৰা নিদিলে ভালে চাৰিওফালে ভালেয়া চব ফালেদি কি একলাই কোনফালে কিমান কৰিম একদম এইয়া সেইখিনি ফুলটো নাই এল'ভেৰা গছডালৰ কিতে পুদিনা দেখা পাইছে ন এইখিনি এইয়া পুদিনাখিনি ইমান ধুনীয়া কৰি লোৱা কৰি পাৰিছে এনেই এডাল শিপা পুতি থৈছিলোঁ আনি কেনে ভাবিছিলোঁ হ'ব না নহ'ব আৰু সেয়া সিহঁতো আছিল এইখিনি দুটা টাবতো এনেই শিপা পুতি থৈছিলোঁ এডাল এডাল কৰি ধুনীয়া কৰি সেয়া হৈছে আৰু যদি একদম যত্ন লৈ কিবা কৰি থলোঁ হৈ নাই এডালো নাপাছিলোঁ হয় ইমান বছৰ হয় মই পুদিনা আনি আগকেইটা ইমান ধুনীয়াকৈ একদম যত্ন কৰি পুতি থৈ দিম নাই নহয়েই আৰু এইবাৰ খালী শিপা দুবেল আনি এডাল এডাল কৰি থৈ দিছিলোঁ টাবত পুতি কেনে হ'লে হ'ব নহ'লে নাই কিন্তু ইয়াত ইমান ধুনীয়াকৈ দিছে এইফালে ভাতকেৰেলাখিনি দেখা পাইছে না সেয়া এটা লাগিছেই মাত্ৰ সেইয়াফালে বেক কেমেৰা কৰি দুফালেহে ধৰিব পাৰোঁ ফুৰিব পৰা নাই কথা কেইদিনমান আগতে আৰু আমাৰ সেনেকুৱা কিয় নাই না ক'তো বেলেগৰ কীত যা সেনেকৈ বাঁহৰ কি পুতি দিবা তো সেইদিনাখন ফালৰ পৰা লৈ আহিলোঁ কেইডালমান এইখিনি পুতি দিহে এতিয়া বাগা বা পাইছে তো প্ৰথমৰ পৰা যদি এনেকুৱা ঝেং পুতি দিলোঁ হয় তেতিয়া ফল ছিল লাগিছিলো মেলা কিন্তু গৰু ছাগলীয়ে সেনেকুৱা ৰোধপাততে আৰু কি নিদিলেনো ক'ত থাকিব ন ক'ত বাগাব বাগাবাতৰ চাপত লাগিব তেতিয়া চাপতটো দিয়া নাছিলোঁ এতিয়া ধুনীয়াকৈ জেংখিনি পুতি দিছোঁ একদম ধুনীয়া হৈছে আইফালে কোমোৰা গাজডাল সেইয়া সেইফালে সেইফালে চাই সেই ছালত তাতে দি দিছোঁ উঠাই কিনে সেই ঘৰখানাৰ চালত উঠি যাই চুকৈ কিনে ধুনীয়াকৈ